অসমৰ বিবাহপাশত আবদ্ধ হ'বলৈ ওলাইছে অসমৰ জনপ্ৰিয় অভিনেত্ৰী জুপিতৰা ভূঞা। বহুদিনীয়া প্ৰেমৰ অন্তত তেওঁ যুগ্ম জীৱনৰ পাতনি মেলিবলৈ ওলাইছে। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই শুনিছে, বিবাহ বিচ্ছেদৰ পিছতেই তেওঁ এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। আহকচোন দেৰি নকৰি আজি ভিডিঅ'টোলৈ আগবাঢ়ো। অসমৰ জনপ্ৰিয় অভিনেত্ৰী জুপিতৰা ভূঞা আজি পৰা 6-7 বছৰ আগতে এজন যুৱকৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল। কিন্তু দুখৰ কথা এয়ে যে দুয়োজনৰ মাজত কিবা বিচ্ছেদ হৈ তেওঁলোকৰ সংসাৰখন ভাগি গ'ল আৰু তেওঁলোক বৰ্তমান দুয়োজন ইজনে সিজনৰ পৰা অকলশৰে থাকে। এটি ইণ্টাৰভিউৰ জৰিয়তে জনপ্ৰিয় অভিনেত্ৰী জুপিতৰা ভূঞাই জানিবলৈ দিছে যে তেওঁ পুনৰ অন্য এজন যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে আৰু তেওঁ অতি শীঘ্ৰে সেই যুৱকজনৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব বুলি জনায়। কিন্তু সেই যুৱকজন কোন হয় আৰু তেওঁৰ নাম কি, তেওঁ ঘৰ ক'ত, এতিয়ালৈকে তেওঁ স্পষ্টকৈ কোৱা নাই। লগতে তেওঁ কয় যে যেতিয়া সময় আহিব নিশ্চয় মই আপোনালোকক এই বিষয়ে অৱগত কৰিম। আৰু জনপ্ৰিয় অভিনেত্ৰীগৰাকী অতি সোনকালে বিবাহপাশত আবদ্ধ হওক তাৰে কামনা কৰিছোঁ আমিও আমাৰ চেনেলৰ তৰফৰ পৰা। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।